লেভেল সমাজত আজিকালি কি হয় কিবা এটা পজিশন পোৱাৰ লগে লগে কিবা এটা পজিশন পোৱাৰ লগে লগে বডি ল্যাঙ্গুয়েজ চেঞ্জ চকুৰ চাউনি চেঞ্জ নমস্কাৰ মৰিগাঁও কলেজৰ আজিৰ সভা মাত চেঞ্জ হয়নে নাপায় মনত ৰাখিবা মনত ৰাখিবা মূৰ্খবোৰ দাম্ভিক আৰু অহংকাৰী হয় জ্ঞানী মানুহ কেতিয়াও দাম্ভিক আৰু অহংকাৰী নহয় তোমালোকে জীৱনত কিবা এটা যেতিয়া এচিভ কৰিবা সদায় মাটিৰ লগত মিলি থাকিবা মাটিৰ মানুহ হৈ থাকিবা তেতিয়া তোমালোকে গম পাবা যে তোমালোক কিমান পানীৰ মাছ অৰ্থাৎ তোমাৰ জ্ঞানৰ মই অন্ততঃ এজন মানুহৰ জ্ঞানৰ পৰিসীমা কিমান তেওঁৰ আচৰণত চাওঁ যিমানেই মানুহজনৰ লেবেল থাকিব তেওঁ যে মহামূৰ্খ মই সেইটো নিশ্চিত হৈ যাওঁ এটা সৰু উদাহৰণ এজন মানুহ আছিল ব্ৰহ্মাণ্ডৰ আটাইতকৈ কঠিন সূত্ৰৰ আৱিষ্কাৰ কৰিছিল E=mc² কোন এলবাৰ্ট আইনষ্টাইন মোৰ আটাইতকৈ প্ৰিয় ব্যক্তি বিৰাট ভাল পাওঁ তেখেতক তেখেতৰ বিষয়ে মই আকৌ কৈছোঁ ছায়েন্সৰ মই একো নাজানো কিন্তু এলবাৰ্ট আইনষ্টাইনৰ বাবে মই ব্ৰহ্মাণ্ডৰ প্ৰেমত পৰিছোঁ আকৌ এবাৰ এতিয়া কথাটো হ'ল টাইম মেগজিন নামৰ বিশ্বৰ অন্যতম যিখন মেগজিন সেই মেগজিনজনে চেঞ্চুৰি অৱ দ্য ইয়াৰ বঁটা কাক দিছে কাক দিছে এলবাৰ্ট আইনষ্টাইনক দিছে এতিয়া আইনষ্টাইনৰ জীৱনৰ সৰু কাহিনী এটা তোমালোক একদম সৰু আইনষ্টাইনক এবাৰ বেলজিয়ামৰ মহাৰাণীয়ে ক'লে আপোনাক এবাৰ লগ ধৰিব বিচাৰিছোঁ কোনে ক'লে বেলজিয়ামৰ মহাৰাণী আইনষ্টাইনক ক'লে যে আপোনাক এবাৰ লগ কৰিব বিচাৰিছোঁ আপুনি আহিব নেকি আইনষ্টাইনে ক'লে ঠিক আছে আইনষ্টাইনে কি ক'লে ঠিক আছে যাম এটা বেগ আইনষ্টাইনে লৈছে লগত ট্ৰেইনত উঠিলে গৈ ব্ৰাছেল পালে ব্ৰাছেল কি বেলজিয়ামৰ ৰাজধানী বেলজিয়ামৰ ৰাজধানীত কোন উপস্থিত হ'ল এলবাৰ্ট আইনষ্টাইন এলবাৰ্ট আইনষ্টাইনক মাতিছিল কোনে বেলজিয়ামৰ মহাৰাণীয়ে শ শ মানুহ আদৰি নিব আহিল আইনষ্টাইনক শ শ মানুহ আহিল আদৰি নিব যে মহাৰাণীৰ বিশেষ অতিথি সকলোৱে চাই আছে ৰেলৰ পৰা কেতিয়া নামিব এলবাৰ্ট আইনষ্টাইন কাৰণ তেতিয়া টিভি বেছি নাছিল ইউটিউব নাছিল গতিকে এলবাৰ্ট আইনষ্টাইনক বহুতে চিনি নাপায় গতিকে এলবাৰ্ট আইনষ্টাইনে ৰেলৰ পৰা নামিল বেগ এখন লৈ এতিয়া সকলোৱে আশা কৰিছিল এলবাৰ্ট আইনষ্টাইন অহাৰ লগে লগে ৰেলৰ পৰা নামিয়ে পুৰা লুক্স দিব এলবাৰ্ট আইনষ্টাইন দিছ ইজ এলবাৰ্ট কুইন হেজ কল্ড মি হোৱাৰ ইজ মাই কাৰ ইটছ টু হট ইন বেলজিয়াম তেনেকুৱা এটা এক্সপেক্টেশ্যন থাকে নাথাকে যিসকলে নিব আহিছিল মহাৰাণীৰ মানুহ এলবাৰ্ট আইনষ্টাইন গোটেই দবা বিচাৰি আছে ক'ত গ'ল এলবাৰ্ট আইনষ্টাইনে বেগ এটা হাতত লৈ বহিয়া দেখোন এলবাৰ্ট আইনষ্টাইনে বেগখন লৈ জেলৰ পৰা জঁপিয়ালে জঁপিয়ালে মানে ৰখাই চিটৰখিনি হাতত লৈ নামিলে বঢ়িয়া ভাল লাগিছে বেলজিয়ামখন মজা জুই জুই বুলি কোৱা নাছিল দেই ফায়াৰ বুলি কৈছিল লাহে লাহে কি হ'ল তেওঁ কি কৰিলে মহাৰাণীৰ এড্ৰেছটো বিচাৰি বেগখন লৈ তলৌ তলৌকে গৈ গৈ মহাৰাণীৰ ৰাজপথ ৰাজপ্ৰসাদত উপস্থিত হ'ল লগে লগে মহাৰাণীয়ে গম পালে যে এলবাৰ্ট আইনষ্টাইন আহিছে আৰু তেওঁ কোনো ৰিচিভ কৰা নাই ট্ৰেইন ষ্টেচনত মহাৰাণীৰ খং উঠি গ'ল লগে লগে শ শ যিখিনি ছাৰ্ভেণ্ট পঠাইছিল যিখিনি ৱেলকাম কৰি আটাইকেইটাক মাতি আনিলে প্ৰথমতে আইনষ্টাইনক ক'লেও হোৱা আই এম ৰিয়েলি চৰি যে আপোনাক মই আমাৰ কোনো মানুহ আপোনাক ৰিচিভ নকৰিলে কিন্তু বিশ্বাস কৰক মই মানুহ পঠিয়াইছিলোঁ আপোনাক ৰেলত আপোনাক আপোনাক ৱেলকাম কৰিবলৈ আপোনাক আদৰণি জনাবলৈ গতিকে আপোনাক আপুনি প্লিজ বেয়া নাপাব প্লিজ বেয়া নাপাব কাৰণ ৰাণী অপ্ৰস্তুত হ'ল এলবাৰ্ট আইনষ্টাইনে তেতিয়া সেই গোটেই মানুহখিনিক মাতি আনিলে বোলে ইউ আৰ অল ফায়াৰ্ড আইনষ্টাইনৰ নিচিনা এজন বিজ্ঞানী আহিছে তোমালোকে বৈজ্ঞানিক আহিছে পৃথিৱীৰ অন্যতম ডাঙৰ বৈজ্ঞানিক তোমালোকে তেওঁ ৰিচিভ কৰিব তেওঁ খোজকাঢ়ি আহিব লগা হ'ল ট্ৰেইন ষ্টেচনৰ পৰা মোৰ ঘৰলৈ তোমালোক গোটেইৰে আজিৰ পৰা চাকৰি গুচি গ'ল এলবাৰ্ট আইনষ্টাইনে হাঁহিলে হে মেম তেনেকুৱা নকৰিব আইনষ্টাইনে তিনিটা শব্দ ক'লে ইটছ মাই ফল্ট আইনষ্টাইনে কি ক'লে ইটছ মাই ফল্ট
মই হয়তো তেওঁলোকক টাইম দি বা সময় দি বুজাব নোৱাৰিলোঁ যে মই আইনষ্টাইন হয়, তেওঁলোকক এটাও একো নকৰিব, ইটছ মাই ফল্ট প্লিজ। মহাৰাণীয়ে গোটেইকেইটাও মাফ কৰি দিলে। ভাবা, এলবাৰ্ট আইনষ্টাইনৰ নিচিনা আমি কি হ'ম? সৰল হ'ম। আমি কাৰ নিচিনা সৰল হ'ম? বিশ্ব ব্ৰহ্মাণ্ডৰ ৰহস্য তেওঁ জানে, তাৰ পিছতো তেওঁ ইমান অমায়িক, ইমান সহজ সৰল। আমাৰ ইয়াতে গাঁও পঞ্চায়তৰ সভাপতিৰ যিটো লেভেল, গাঁও পঞ্চায়তৰ সভাপতিৰ লেভেলো কমেই, তেওঁৰ হাজবেণ্ডৰ লেভেল তাতকৈ বেছি, হয়নে নহয়? গতিকে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাম তোমালোকে এলবাৰ্ট আইনষ্টাইনৰ নিচিনা হোৱা। E=MC² সেই বিশাল সূত্ৰ তোমালোকে আৱিষ্কাৰ কৰিব নোৱাৰিব পাৰা, কিন্তু এলবাৰ্ট আইনষ্টাইনৰ এই সৰলতাই যাতে তোমালোকৰ মন মগজুত স্থান পায়। যিমানেই আকাশলৈ উৰি নোযোৱা কিয়, যিমানেই ডাঙৰ হৈ নোযোৱা কিয়, সদায় সেই যিটো কম্পেচনেট, যিটো মানুহৰ মনৰ যিটো সৰলতা, সদায় তোমালোকৰ মনত ৰখাই থবা। আমি কিবা এটা আল্টিমেট এচিভ কৰাৰ পিছত আমাৰ সেই দাম্ভিকতাটো আহে আৰু সেইটোৱে সমাজক ক্ষতি কৰে। আমাৰ ইয়াত কেতিয়াবা মিটিং হ'লে মূল চকীখন নাপালেও টেনশ্যন হয়, হয়নে নহয়? কোনোবাক মাতিলা, মূল চকীখন দিয়া হোৱা নাই, নাযাওঁ কোনোবা মিটিঙত, কিয়? মোৰ কাৰণে ছাইডৰ চকীখন দিছে, মাজৰখন নাই, নাযাওঁ। তেনেকুৱা এক্সপ্ৰেশ্যন দেখিছা নাই মানুহৰ? অকণমান জানে তাতেই মাজৰ চকীখন লাগে। আইনষ্টাইন খোজকাঢ়ি গুচি গ'ল মহাৰাণীৰ ওচৰলৈ, তাকো হাঁহি, আৰু লাষ্টত যাই কিনে আইনষ্টাইনে কি ক'লে? ইটছ মাই ফল্ট। আৰু এজন মহান মানুহৰ, এজন জ্ঞানী মানুহৰ মুখেৰেহে আচলতে তেনে শব্দ বাহিৰ হ'ব পাৰে। হাত চাপৰি এটা আইনষ্টাইনৰ কাৰণে।